ব্লগ ভিডিঅ' আৰম্ভ কৰাৰ আগতেই মই আপোনালোকক মোৰ বিষয়ে কিছুমান কথা ক'ব বিচাৰিছোঁ। মোৰ নাম দীপাঞ্জলী দাস, মোৰ ঘৰ গোগামুখত। বৰ্তমান মই ইংলিছত অনাৰ্ছ লৈ BA পঢ়ি আছোঁ। BA পঢ়ি থকাৰ লগতে ভাবিছোঁ ইউটিউবত ব্লগ ভিডিঅ' বনাম বুলি। গতিকে যদিহে মই আপোনালোকৰ আশীৰ্বাদ আৰু মৰম পাওঁ, তেতিয়া লাহে লাহে আৰু ভিডিঅ' আপোনালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰিম, ভাল ভাল কণ্টেণ্ট বনাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ আশা ৰাখিলোঁ। যিহেতু এইটো মোৰ প্ৰথম ভিডিঅ', গতিকে বেছি দীঘলীয়া নকৰোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।